গুড মৰ্ণিং চিলড্ৰেন ক্লাছ ওৱান বি তোমালোকৰ মিড টাৰ্ম এক্সামৰ পিছত আজি ছেকেণ্ড টাৰ্মৰ কাৰণে পুনৰ অনলাইন ক্লাছ আৰম্ভ কৰিছোঁ আজি তোমালোকে অসমীয়া বিষয়ৰ পাঠৰ পেজ নম্বৰ চৌষষ্ঠি ছিক্সটি ছিক্স উলিয়াই লোৱা দীৰ্ঘ ওকাৰ যুগ আৰু ৰিকাৰ যুগ এতিয়া মই পাঠটো পঢ়ি দিছোঁ শুনা দীৰ্ঘ ওকাৰ যুগ দীৰ্ঘ ধ যোগ দীৰ্ঘ ধ টুকুৰে ধূ ধূপ মহ যুগ দীৰ্ঘ মহ টুকুৰে মহলা অন্তিষ্ট য় যোগ দীৰ্ঘ যোগ পূব মূল ধূনা পূজা দুবৰি কাকতি গধূলি পদূলি ৰৰ লগত দীৰ্ঘৌ যুগ হ'লে ৰূপ সলনি হয় ৰ যোগ দীৰ্ঘৌ হ'লে ৰটোত তলত নিলিখে এনেকৈ লিখে এইবাৰ অহা ৰিকাৰ যোগ গ যোগ ৰি কাৰ গৃকেৰে গৃহ মহ যোগ ৰিকাৰ মট্ৰিকেৰে মি দন্ত ত্ৰিকেৰে তৃ গৃহ মৃগ তিন পিতৃ মাতৃ তৃষা কৃপা বৃহৎ আকৃতি পৃথক নিপতি হ আৰু লৰ লগত হৃ যোগ হ'লে হৰ ৰূপ সলনি হয় যেনে হ যোগ ঋকাৰ হৎ হৃকাৰে হৃ এতিহা মই ৱৰ্কশ্বিটত কি দিছোঁ চোৱা মই পঢ়ি দিছোঁ তোমালোকে মন্দি শুনিবা দীঘল বৰ্ণৰ চিহ্ন বা মাত্ৰা এইটো ত এই চিহ্নটো সদায় আখৰৰ তলত দিয়া হয় যেনে ধ যোগ দীৰ্ঘ ধ উ ধু এইটো তলফালে দিছোঁ চোৱা প্ৰত্যেকটো বৰ্ণৰ তলত উক দীৰ্ঘ উকাৰ চিনটো বহে ঠিক সেইদৰে ৰি বৰ্ণৰ চিহ্নটো এইদৰে লিখে এই চিহ্নটো সদায় আখৰৰ তলত দিয়া হয় যেনে গ যোগ ৰি গ্ৰিকেৰে গী ত যোগ ৰি ত্ৰিকেৰে টি এইদৰে তলত বহোৱা হয় এতিয়াহা হৰ লগত ৰি যোগ হ'লে হ ৰূপ সলনি হয় এইটো হতৰিকাৰ হৃ যেনে উদাহৰণ হৃদয় ঠিক সেইদৰে ৰৰ লগত দীৰ্ঘৌ যোগ হ'লে ৰ ৰূপ সলনি হয় ৰ যোগ দীৰ্ঘৌ যেনে ৰূপ ৰূপহী এতিয়াহা এইটো তলত দিয়া বৰ্ণৰ লগত দীৰ্ঘৌ আৰু ঋকাৰ যোগ কৰি শব্দসমূহ লিখা এই তিনি নম্বৰখিনি তোমালোকে বহীত লিখিবা এইকেইটা মই কৰি দিছোঁ এইকেইটা তোমালোকে ইয়াৰ পৰা চাইছা বহীত লিখিবা হোমৱৰ্ক কিতাপত কৰিবা পেজ নম্বৰ ফিফটি মই তোমালোকক দেখাই দি আছোঁ এইটো পেজ চোৱা এইফালে ছবিখিনি চোৱা এইখন হ'ব ক যোগ থ এনেকৈ আস্থানী মিলাবা কট এইটো কি ঘৰ ঘ যোগ ৰ ৰিবা এইফালে এটা বৰ্ণ আছে এইফালে এটা বৰ্ণ আছে এইদৰে তোমালোকে আস্থানী মিলাবা ফ যোগ ল ফল গ যোগ দ্বিতীয় চ এইটো দ্বিতীয় চ গড়ৰ পৰা দ্বিতীয়ছলৈ টানিবা ৰ যোগ থ ৰৰ পৰা থলে টানিবা এইটো হ'ল বল ব যোগ লেজটো কিতাপ পে হোমৱৰ্ক কৰিবা থেংক ইউ